তিনিচুকীয়া জিলা। নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, সুপ্ৰভাতম, স্বাগতম। আজি মই তোমালোকৰ তিনিচুকীয়া জিলাখনৰ বিষয়ে বুজাবলৈ আৰম্ভ কৰিছোঁ। তিনিচুকীয়া চহৰত এটি তিনিকোণীয়া পুখুৰী আছিল। সেই পুখুৰীটোৰ নামেৰে জিলাখনৰ নাম হৈছে তিনিচুকীয়া হ'ল। সদৰ ঠাই আছে তিনিচুকীয়া। তিনিচুকীয়া জিলা মহকুমা তিনিটা, তিনিচুকীয়া, মাৰ্ঘেৰিটা আৰু শদিয়া। চাৰিসীমা হৈছে উত্তৰে ধেমাজি আৰু অৰুণাচল প্ৰদেশ, পূবে অৰুণাচল প্ৰদেশ, দক্ষিণে অৰুণাচল প্ৰদেশ আৰু পশ্চিমে ডিব্ৰুগড় জিলা। জনসংখ্যা হৈছে 13,27,748 আৰু মাটিকালি হৈছে 3,387.82 বৰ্গ কিলোমিটাৰ। প্ৰধান নদী হৈছে ব্ৰহ্মপুত্ৰ আৰু লোহিত। প্ৰধান উপনৈসমূহ হৈছে ডিব্ৰু, টিংৰাই, ডাঙৰি, কুণ্ডিল, দিবাং, দিহিং আৰু বুঢ়ী দিহিং আদি। প্ৰধান শস্য হৈছে চাহ, ধান, মাহ, সৰিয়হ আদি। যাতায়াত ব্যৱস্থা হৈছে স্থলপথ আৰু ৰেলপথ। কয়লা খনি থকা ঠাইসমূহ হৈছে ৰাংৰিং, লিডু, লেখাপানী আৰু বৰগোলাই। ৰাষ্ট্ৰীয় পথ হৈছে 37 নং আৰু 38 নং ৰাষ্ট্ৰীয় পথ দুইবিধে আছে। আনহাতে ধেমাজি জিলাৰ জোনাইৰ পৰা 52 নং ৰাষ্ট্ৰীয় ঘাইপথৰ পথ ইয়াৰ চৈখোৱা ঘাটত লগ লাগিছেহি। ৰেল ষ্টেচনসমূহ হৈছে পানীতোলা, মাকুং, টিংৰাই, ডিগবৈ, মাৰ্ঘেৰিটা, লিডু, টিপং, হাঁহচৰা, ডুমডুমা, বৰহাপজান, তালাপ আদি। প্ৰধান ঠাইসমূহ ক'ত কিয় বিখ্যাত তোমালোকক ইয়াত সম্পূৰ্ণৰূপে দিছে। তিনিচুকীয়া জিলা সদৰ ঠাই, ৰাজ্যৰ ব্যৱসায় বাণিজ্যৰ এটা প্ৰধান কেন্দ্ৰস্থল, ৰেলৱে জংচন আৰু ৰেলৰ মাণ্ডলিক কাৰ্যালয় আছে। ডিগবৈ তৈল নগৰী হিচাপে প্ৰখ্যাত। শতবৰ্ষ গৰকা এছিয়া মহাদেশৰ ভিতৰতে প্ৰথম খাৰুৱা তেলৰ শোধনাগাৰটো আছে। শদিয়া মহকুমাৰ সদৰ, বুৰঞ্জী প্ৰসিদ্ধ ঠাই। অন্যান্য উল্লেখযোগ্য স্থানসমূহ হৈছে মাৰ্ঘেৰিটা, চপাখোৱা, মাকুম, লিডু আৰু ডুমডুমা আদি।